এনেকৈ ষ্টাৰ্ট কৰিম বুলি ক'ম ন আচ্ছা হেল্ল' ৱেলকাম টু বিবৰু ক্লাছেছ ডিয়াৰ ষ্টুডেণ্ট আজি আমি ক্লাছ 10ৰ মেট্ৰিক পৰীক্ষাত কেনেকুৱা ধৰণৰ MCQ কুৱেশ্যনছ আহে সেই বিষয়ে আমি ডিছকাছ কৰিম চ' আজি আমি ৰিভিজন 1 ৰিভিজন 2 ৰিভিজন 3 লগত ৰিলেটেড আমি কিছু কুৱেশ্যনছ ডিছকাছ কৰিম টুডে উইল ডিছকাছ ফিউ কুৱেশ্যনছ ৰিলেটেড টু ৰিভিজন 1 ৰিভিজন 2 এণ্ড ৰিভিজন 3 if you observe the MCQ questions so এই questions বিলাক মই ডিসকাস কৰি গৈ আছো তাৰ লগত আনসাৰ বিলাকো দি দিম আৰু তাৰ লগত মই কনসেপ্ট দিবৰ কাৰণে চেষ্টা কৰিম সো এতিয়া তোমালোকে যদি লক্ষ্য কৰা তলৰ কোনটো অযুগ্ম সংখ্যাৰ বৰ্গ which of the following is a square of an odd natural number গতি এনেকা ধৰণৰ কোৱেশ্চন যেতিয়া আমাৰ মেট্ৰিক এক্সামত আহে বা ইতিমধ্যে আমাৰ মেট্ৰিক এক্সামত এনেকা ধৰণৰ কোৱেশ্চনছ বাৰে বাৰে আহিছে তো 2022 NEP মতেদি সব 2024-2025 আমাৰ যেটো কোৱেশ্চনছ প্যাটাৰ্ন আছিলে এই প্যাটাৰ্নটো চেঞ্জ হৈছে আৰু এই প্যাটাৰ্ন মতেদি আমাৰ 45 MCQ কোৱেশ্চনছ আহে গতি MCQ কোৱেশ্চনছ খিনি আমি উইথিন শৰ্ট টাইম ইন্টাৰভেলৰ ভিতৰত কি ধৰণে কৰিব পাৰো তাৰ টিপছ মই দিবৰ কাৰণে আজি চেষ্টা কৰিম গতিকে আমি যদি এতিয়া কোৱেশ্চন নম্বৰ 1 টো চাও যে তলৰ কোনটো অযুগ্ম সংখ্যাৰ বৰ্গ তো which of the following is a square of an odd natural number গতি এই কোৱেশ্চনটো সলিউশন কৰাৰ কাৰণে আমি কি চাব লাগিব অপচন এ আছে 256 option B 169 option C 546 and option D 754 গতিকে অযুগ্ম সংখ্যা বুলি কোৱাৰ লগে লগে অড নাম্বাৰ গতিকে সদায় মনত ৰাখিব লাগিব যে অযুগ্ম সংখ্যাৰ বৰ্গ সদায় অযুগ্ম হয় গতিকে এটা সংখ্যা কেতিয়া অযুগ্ম হ'ব যেতিয়া সংখ্যাটোৰ এককৰ ঘৰত কি থাকিব লাগিব 1 3 5 7 9 গতিকে আমি যদি লক্ষ্য কৰো if we observe if a number in the unit place have the digit 1 3 5 7 and 9 then that number is an odd number গতিকে আমাৰ যেটো কারেক্ট অপশন হ'ব ইয়াতে আমি যদি চাও ইয়াতে এককৰ ঘৰত 6 আছে ইয়াতে 9 আছে ইয়াতে 6 আছে আৰু ইয়াতে 4 আছে গতিকে অপশন বি এককৰ ঘৰত যেটো 9 আছে গতিকে আমাৰ কারেক্ট आंसर হ'ব 169 এতিয়া আমি কোৱেশ্চন নম্বৰ 2 টো চাম So question number 2 কি আছে যে 11 square আৰু 12 square মাজত কেইটা স্বাভাৱিক সংখ্যা আছে so between 11 square and 12 square how many natural numbers are there গতিকে যিকোনো দুটা ক্ৰমিক স্বাভাৱিক সংখ্যাৰ বৰ্গৰ মাজত কিমানটা সংখ্যা আছে আমি কি ধৰণে একেবাৰে শৰ্টকাট আমি টেকনিকত ওলাব পাৰো এটো তোমালোকে মন কৰিবা গতিকে তাৰ কাৰণে আমাৰ এটা ফৰ্মুলা আছে so শৰ্টকাট টেকনিক যে n square আৰু n plus 1 whole square n square আৰু n plus 1 whole square মাজত থকা স্বাভাৱিক সংখ্যা সমান 2n so in between n square and n plus 1 whole square how many natural numbers are there so what is the formula 2n so ইয়াতে যদি আমি লক্ষ্য কৰো n means what 11 গতিকে 2 into 11 that means 2 11 ja 22 so our correct answer is what 22 গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব 22 ঠিক একেদৰে আমি যদি কওঁ 5 স্কয়াৰ আৰু 6 স্কয়াৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে গতিকে একেবাৰে শৰ্টকাট টেকনিকটো হৈছে আমি যেটো সৰু সংখ্যা থাকিব 5 আৰু 6 ৰ ভিতৰত এই সৰু সংখ্যাক আমি 2 এৰে কি কৰি দিম পূৰণ কৰি দিম so 2 5 ja 10 that means in between 5 square and 6 square how many natural numbers are there then what to do you have to product the smaller number by 2 that means 2 5 ja 10 গতিকে এটো এটা আমাৰ শর্টকাট তো এনেকুৱা ধৰণৰ আমি যদি মেট্ৰিক এক্সামত আগন্তুক আমাৰ HSLC এক্সামিনেশনত যদি এনেকুৱা ধৰণৰ কোৱেশ্চনছ আহে আমি 2n ফৰ্মুলাৰ সহায়ত কৰিম আমাৰ কারেক্ট आंसरটো আমি অতি শৰ্টত সহজতে আমি নিৰ্ণয় কৰিব পাৰিম তো সিমিলারলি question number 3 তলৰ কোনটো পূৰ্ণ বৰ্গ নহয় which of the following is not a perfect square তো কোনটো সংখ্যা পূৰ্ণ বৰ্গ নহয় গতিকে এটা সংখ্যা এটো দুটা অংক বিশিষ্ট সংখ্যা হ'ব পাৰে তিনিটা অংক বিশিষ্ট সংখ্যা হ'ব পাৰে চাৰিটা অংক বিশিষ্ট সংখ্যা হ'ব পাৰে it may be one digit number it may be two digit number it may be three digit number just observing the number how can we say that it is a perfect square number or it is not a perfect square number so what is the technique always remember সদায় তোমালোকে মনত ৰাখিবা যদি এটা সংখ্যাৰ এককৰ অংকটো 2 3 7 8 এইকেইটা অংকৰে যদি আমাৰ সংখ্যাটো শেষ হয়
if a number ends with the digit 2, 3, 7 and 8, also odd number of 0, odd zeros, odd zeros, odd zeros মানে অযুগ্ম সংখ্যক শূন্য, অযুগ্ম সংখ্যক শূন্যৰে যদি সংখ্যাটো শেষ হয় তেনেহলে সেই সংখ্যাটো পূৰ্ণবৰ্গ সংখ্যা নহয়। গতিকে আমি যদি লক্ষ্য কৰোঁ, অপশ্যন এ আছে আমাৰ 441, অপশ্যন বি 572, অপশ্যন সি 576, অপশ্যন ডি আছে 729। গতিকে কোনটো সংখ্যা, হুইচ অফ দ্য গিভেন নাম্বাৰ এণ্ড উইথ দ্য ডিজিট 2, কোনটো সংখ্যা আমাৰ 2, 3 বা 7, 8 এৰে ফিনিশ হৈছে বা শেষ হৈছে আমি তাৰ ওপৰত নিৰ্ভৰ কৰিম। গতিকে আমি যদি লক্ষ্য কৰোঁ আমি দেখিবলৈ পাম যে অপশ্যন বি 572 এককৰ ঘৰত ইউনিট প্লেস have the digit 2 or ends with the digit 2, that is why our correct answer is what 572. Similarly আমি এটা কুৱেশ্যন নম্বৰ 4 লৈকে যাওঁ। কোনটো সংখ্যা সকলো সংখ্যাৰ উৎপাদক হয়, which number is the factor of every number। গতিকে যদি ফ্যাক্টৰ বা উৎপাদকৰ কথাটো আমি যদি তাৰ ধাৰণাটো দিবলৈ যাওঁ, যদি 2, 3টা সাপোজ আমি ভাবি লওঁ 5, 15, suppose 5, 11, 13 or 17, এইবিলাক সংখ্যা হৈছে আমাৰ কি সংখ্যা, মৌলিক সংখ্যা। গতিকে সকলো সংখ্যাৰ একো উৎপাদক নাই মানে সদায় কোন থাকিব, যেনে 5 হক আমি 1 into 5, 11 সমান 1 into 11, 13 equal to 1 into 13, 17 equal to 1 into 17। গতিকে এই গোটেইকেইটা সংখ্যাৰ সাধাৰণ উৎপাদক একো নাই মানে সদায় কি থাকিব লাগিব, এক আছে। গতিকে আমি মনত ৰাখিব লাগিব যে যিকোনো সংখ্যা, দুটা সংখ্যাই হওক বা তিনিটা সংখ্যাই হওক, ইহঁতৰ একো উৎপাদক মানে উৎপাদক যদি নাথাকে, that means if you are given 2, 3, 4 numbers are given, if there is no factor, always one is a factor of each number, so our correct answer should be what, option B। গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব কি B। গতিকে question number 5, তো এটা আমাৰ question number 5 টো আমি স্টার্ট কৰিম। so question number 5 টো হৈছে কি, the value of 2 to the power 0 into 3 to the power 0 into 4 to the power 0 is, so 2 to the power 0 into 3 to the power 0 into 4 to the power 0 ৰ মানটো হ'ব। গতিকে আমি যদি এই কুৱেশ্যনটো লক্ষ্য কৰোঁ, if we observe this question, so law of exponent, সূচকীয় বিধি মতেদি কি আছিলে, anything to the power 0 means what, 1, anything to the power 0 means what, 1, that is why how can we solve this question, আমি এই কুৱেশ্যনটো কি ধৰণে সমাধান কৰিম, 2 to the power 0 into 3 to the power 0 into 4 to the power 0, so 2 to the power 0 means anything to the power 0 equal to 1, so 2 to the power 0 1, 3 to the power 0 also 1, 4 to the power 0 also 1, so 1 into 1 into 1, 1 1 is 1, 1 1 is 1, that means result become 1। গতিকে আমি যদি চাওঁ 2 to the power 0 1, 3 to the power 0 1, 4 to the power 0 1, গতিকে 1 into 1 into 1, গতিকে 1ক যদি আমি তিনিবাৰ পূৰণ কৰোঁ আমাৰ এনসাৰটো 1 হ'ব। গতিকে আমি যদি লক্ষ্য কৰোঁ, if we observe A B C D, that means our correct option is what, B। গতিকে আমাৰ শুদ্ধ উত্তৰটো B হ'ব। question number 6, so question number 6 কি আছে, if P be a prime number, the sum of its factor is, যদি P এটা মৌলিক সংখ্যা তেন্তে P ৰ উৎপাদক সমূহৰ যোগফল হ'ব। অলপ মোৰ লিখোতে যেহেতু অলপ জেগাটো কনজাস্টেড, গতিকে অলপ থেপাথেপি হৈছে। অপশ্যন এ P, অপশ্যন বি 1, অপশ্যন সি P+1, অপশ্যন ডি P-1। তো এনেকুৱা ধৰণৰ কুৱেশ্যনছ মেট্ৰিকত প্ৰায় আহি থাকে আৰু ইতিমধ্যে আহি গৈছে। গতিকে আমি আগন্তুক SSLC এক্সামিনেশ্যনৰ কাৰণে কি ধৰণে এনেকুৱা ধৰণৰ যদি কুৱেশ্যনছ আহে আমি কেনেকৈ সলিউশ্যন কৰিম, হাউ কেন উই সলভ দিছ টাইপ অফ কুৱেশ্যনছ ফৰ আপকামিং এক্সাম। সো কুৱেশ্যনটো আছে, if P be a prime number, sum of its factor is, যদি প্ৰাইম নাম্বাৰ হয়, প্ৰাইম নাম্বাৰ মানে কি, যিবিলাক সংখ্যাৰ উৎপাদক এক আৰু সেই সংখ্যাটো নিজে, তেনেকুৱাবোৰ সংখ্যাক প্ৰাইম নাম্বাৰ বুলি কোৱা হৈছে। সো প্ৰাইম নাম্বাৰ means those number whose factor is 1 and that number itself. So if P be a prime number, then factor of P, what are the factors of P? P ৰ উৎপাদক কি হ'ব, 1 and 1 into P, that means the factors are 1 and what, P। গতিকে P যদি মৌলিক সংখ্যা হয়, P ৰ উৎপাদক 1 আৰু P এ হ'ব। গতিকে এই উৎপাদক সমূহৰ যোগফল, গতিকে উৎপাদক কেইটা কি পালো আমি, P আৰু 1 পালো, that means the factor of P is
Pn 1 itself. গতিকে sum of the factors of P is what? P plus 1. গতিকে P ৰ উৎপাদক হৈছে 1 আৰু P. গতিকে এই উৎপাদক বিলাকৰ যোগফল হ'ব কি হ'ব? P plus 1. গতিকে আমাৰ কারেক্ট অপশনটো হ'ব অপশন C. Therefore, our correct option is option C. It is P plus 1. Next, question number 7. The standard form of 0.4064 is 0.4064 or প্রামাণিক রূপটো হল তো স্ট্যান্ডার্ড ফর্ম আমাক কিয় লাগে তো স্ট্যান্ডার্ড ফর্ম or scientific form it is very important গতিকে প্রামাণিক রূপ বা প্রামাণিক রূপৰ ধাৰণাটো আমাৰ খুব দৰকাৰী কাৰণ আমি মেট্ৰিক পাস কৰাৰ পিছত যেতিয়া আমি হায়াৰ সেকেন্ডাৰী 10+1 or 10+2 যেতিয়া আমি সায়েন্স লম গতিকে সায়েন্সত স্পেশালি ইন কেস অফ ফিজিক্স তো ফিজিক্স বা পদাৰ্থ বিজ্ঞানত আমাক প্রামাণিক রূপৰ ধাৰণাটো লাগিব গতিকে প্রামাণিক রূপ কি ধৰণে আমি যিকোনো এটা সংখ্যাক আমি কি ধৰণে প্রামাণিক ৰূপত প্ৰকাশ কৰিব পাৰো তাৰ টেকনিকটো মই দেখাবৰ কাৰণে অলপ চেষ্টা কৰিছো তাৰ কনসেপ্টটো দিবলৈ মই চেষ্টা কৰিছো তো 0.00064 আমি কি কৰিব লাগিব যেটো দশমিক আছে দশমিকটো আমি কেতিয়াবা লেফট সাইডৰ পৰা ৰাইট সাইডলৈকে কেতিয়াবা ৰাইট সাইডৰ পৰা লেফট সাইডলৈকে আমি ট্ৰান্সফাৰ কৰিব লগা হয় গতিকে লেফটৰ পৰা ৰাইটলৈকে যেতিয়া আমি ট্ৰান্সফাৰ কৰো তেতিয়া যেহেতু আমাৰ দশমিক সংখ্যা দহৰ ঘাতটো আমাৰ কি হৈ যাব ঋণাত্মক হৈ যায় তো if we transfer the decimal from left to right always remember you have to transfer the decimal such a way that before decimal there should be only one digit except 0 তো শূন্যক বাদ দি যিকোনো এটা অংক হ'ব পাৰে 1 ৰ পৰা 9 লৈকে যিকোটা এটা অংকৰ আমি পিছ আগল মানে কি দশমিকৰ আগত মাত্ৰ আমাৰ এটাই অংক থাকিব লাগিব শূন্যক বাদ দি গতিকে যেতিয়া আমি 0 টু দশমিকটো ডেসিমেলটো ট্ৰান্সফাৰ কৰিম লেফটৰ পৰা ৰাইটলৈকে এটো হৈ যাব 6.4 আমি কিমান প্লেसेस আমি হাউ মেনি প্লেसेस উই ট্ৰান্সফাৰ দা ডেসিমেল আমি কিমান ঘৰ ট্ৰান্সফাৰ কৰিলো 1 2 3 4 5 ঘৰ গতিকে 10ৰ যেটো ঘাত হ'ব the power of 10 is what minus 5 গতিকে আমাৰ কারেক্ট আনসারটো হ'ব 6.4 into 10 to the power minus 5 question number 8 তো আমার এতিয়া next question to hobo question number 8 so the value of -2/3 whole to the power 4 is -2/3 whole to the power 4 or মান hobo গতি এনেকুৱা ধৰণৰ কোৱেশ্চন যেতিয়া আমাৰ এক্সাম বিলাকত আহে আমি কি ধৰণে অতি সহজতে সমাধান কৰিব পাৰো তো how can we solve this type of questions very easily if this type of questions will come in exam so -2/3 to the power 4 এটো সংখ্যাটো হৈছে এটা নেগেটিভ সংখ্যা বা ঋণাত্মক সংখ্যা গতিকে ঋণাত্মক সংখ্যাৰ যেতিয়া ঘাতটো যুগ্ম সংখ্যা থাকে if power of negative number is what even the result is always what positive that is why -2/3 whole to the power 4 means what 2 to the power 4 তো যেটা 2 আমি 4 বার পূরণ করিম 2 দুগুণ 4 4 দুগুণ 8 8 দুগুণ 16 so 2 product 4 time result become what 16 3 product 4 time result become what 3 3 is 9 again 3 3 is 9 9 9 is what 81 গতিকে ঋণাত্মক সংখ্যাৰ ঘাত যদি যুগ্ম থাকে আমাৰ এনসারটো সদায় পজিটিভ আহিব ধনাত্মক আহিব গতিকে -2/3 to the power 4 ৰ ভ্যালুটো হ'ব 16/81 তো our correct option is what option D গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব option D 16/81 ঠিক একেদৰে এতিয়া আমি যদি 9 নম্বৰ কোৱেশ্চনটো লৈকে যাও question number 9 next question is question number 9 question number 9 so cube root of 8 plus cube root of 27 plus cube root of 64 এনেকুৱা ধৰণৰ questions মেট্ৰিক এক্সামত প্ৰায় আহি থাকে ইতিমধ্যে আহিছে আৰু ভৱিষ্যতে আহাৰ সম্ভাৱনা আছে ইয়াৰ জেগাত 8 27 64 সংখ্যাবোৰ হলনি কৰি দিব পাৰে পৰীক্ষাত কিন্তু আমাক আইডিয়াটো লাগিব যে এনেকুৱা ধৰণৰ কোৱেশ্চন যদি আহে আমি কি ধৰণে সহজতে সমাধান কৰিব পাৰো if this type of questions will come in exam then how can we solve this type of questions very easily so what is the procedure see here গতিকে আমি কি ধৰণে কৰিম সমাধানটো চাও cube root of 8 plus cube root of 27 plus cube root of what 64 the cube root of 8 means 2 cube root of 27 means 3 cube and cube root of what 64 means what 4 cube গতিকে 8 ৰ ঘন 2 cube 27 ৰ ঘন 3 cube 64 ৰ ঘন 4 cube গতিকে ইয়াৰ যেটা ঘন মূল্য
cube root long. So cube root of 2 cube means what? 2. 3 cube means 3 and 4 cube means what? 4. গতিকে 2 cube, 3 cube, 4 cube or ঘনমূল 2, 3, 4 হ'ব। গোটেইকেইটাক যেতিয়া আমি যোগ কৰিম, when we add all of this number, 2 plus 3, 5, 5 plus 4 what? 9. গতিকে আমাৰ correct option টো হ'ব option D. So our correct option is option D. It is 9. Next question number 10, very very important. So question number 10 or লগত সংগতি ৰাখি আমাক কিছু কনসেপ্ট বা কিছু ধারণার আমার প্রয়োজন আছে। গতিকে কোয়েশ্চন নাম্বার 10, x ইনভার্সলি প্রপোর্শনাল 1/y, যদি x পরোক্ষভাৱে y লগত বিচৰণ কৰে তেনেহলে তলৰ কোনটো শৰ্ত বা তলৰ কোনটো উত্তৰ শুদ্ধ হ'ব? If x inversely proportional to 1/y, then which of the following one is true? Option A, x1 by x2, x1 by x2 equal y1 by y2. Option B, x1 by x2 equal to y1 by x1. Option C, x1 by y1 equal to y2 by x2. x1 by x2 equal to y2 by y1. তো এই কুৱেশ্যনছ বিলাক আমাৰ আগন্তুক মেট্ৰিক পৰীক্ষাত অহাৰ সম্ভাৱনা বহুত আছে। গতিকে এনেকুৱা ধৰণৰ যেতিয়া কুৱেশ্যনছ আহে, প্ৰত্যক্ষ বিচৰণ আৰু পৰোক্ষ বিচৰণ, ডাইৰেক্ট প্ৰপোৰ্শন অৰ ভেৰিয়েশ্যন অৰ ইনডাইৰেক্ট প্ৰপোৰ্শন অৰ ভেৰিয়েশ্যন. So how can we solve this type of questions? For that purpose, we need the concept. That means clear concept on direct variation and what? Indirect variation. So, it a question number 10 to say indirect variation. Indirect variation means what? So, suppose you are given any two quantity x and y. If x increases, y decreases. If x decreases, y increases. So, eta ৰাশিৰ মান বাঢ়ি যায় আৰু আনটো ৰাশিৰ মান কমি যায়, বা এটা ৰাশিৰ মান কমিলে আনটো ৰাশি যদি বাঢ়ে, তেনেকুৱা ধৰণৰ প্ৰপোৰ্শন বা ভেৰিয়েশ্যনক কৈছো আমাৰ পৰোক্ষ ভেৰিয়েশ্যন। সো যদি পৰোক্ষ ভেৰিয়েশ্যনৰ সদায় মনত ৰাখিব লাগিব, যি দুটা ৰাশি দিয়া থাকিব, সাপোজ x আৰু এটা y ৰাশি দিয়া আছে ইনভাৰ্সলি প্ৰপোৰ্শনাল, x ইনভাৰ্স প্ৰপোৰ্শনাল 1/y, x এ y লগত পৰোক্ষভাৱে বিচৰণ কৰিছে। ইয়াৰ অৰ্থটো এইটোৱে, মই যদি এটা উদাহৰণৰ সহায়ত দিব কাৰণে চেষ্টা কৰোঁ, সাপোজ মোৰ ঘৰত ফেমিলি মেম্বাৰ 5 জন আছিলে, তো 5 জন ফেমিলি মেম্বাৰক এমাহ চলিবৰ কাৰণে যদি মোক 10,000 টকা লাগে, 10,000 টকা লাগে আৰু মোৰ জমা মাত্ৰ 2,000 টকা হয়। এটা ফেমিলি মেম্বাৰ 5ৰ পৰা মোৰ 10 জন হৈ গ'ল, সাপোজ মোৰ আলহী আহিলে 5 জন, এটা 10 জন ফেমিলি মেম্বাৰ হৈ গ'ল। তো চলিবৰ কাৰণে মোৰ টকা বেছি লাগিব, কিন্তু মোৰ জমাটো কি হ'ব? কমি যাব। কারণ নাম্বার অফ ফ্যামিলি মেম্বার ইনক্রিজেস, deposit amount or saving amount what? Decreases. And number of family member decreases, that means amount deposited or saving, that is what? Increases. তার মানে এটা রাখি বাড়িলে আনটো কমিব আর এটা রাখি কমিলে আনটো যদি বাড়ে, তেনেকুৱা ধৰণৰ বিচৰণক কি বুলি কোৱা হৈছিল? পৰোক্ষ বিচৰণ বা ইনভাৰ্স ভেৰিয়েশ্যন। তো ইনভাৰ্স ভেৰিয়েশ্যনত সদায় মনত ৰাখিব লাগিব x এই প্ৰপোৰ্শন বা সমানুপাতিক চিনৰ জেগাত যেতিয়া আমি সমান চিন দিম, এটা ধ্ৰুৱক আহি যায়, তাক কৈছো k বুলি, য'ত k যিকোনো এটা ধ্ৰুৱক। গতিকে বজ্ৰ পূৰণ কৰিলে, ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলে x ইনটু y ইকুৱেল টু হোৱাট? k। গতিকে ইনভাৰ্স ভেৰিয়েশ্যন বা পৰোক্ষ বিচৰণত ৰাশি দুটাৰ পূৰণফল সদায় কি হ'ব লাগিব? ধ্ৰুৱক। That means in case of inverse variation, the product of the two quantity, that should be what? Constant. এতিয়া that means আমি যদি ভাবিলো x1 y1 আৰু x2 y2, তেনেহলে x1 y1 ইয়াৰ মানটো কি হ'ব? k হ'ব, আৰু x2 y2 এই ৰাশি দুটাৰ পূৰণফল কি হ'ব? k হ'ব। That means if x1 y1 and x2 y2, these are some different quantities. Okay, if x1 very inversely with y and x2 very inversely with y2, then x1 y1 it is equal to k, x2 y2 also equal to what? K. That means k is constant, the value is what? Same. So if we compare these two quantity, x1 y1 equal to x2 y2, from here we can write down x1 by, when you transfer it become x2 y2 by y1. যেতিয়া আমি x2 সমান চিহ্নৰ সোঁফালৰ পৰা বাওঁফাললৈকে আনিম, ই হৰণ হৈ যাব। y1ক যেতিয়া সমান চিহ্নৰ বাওঁফালৰ পৰা সোঁফাললৈকে লৈ যাম, y2
y1 এৰে কি কৰিব লাগিব হৰণ when we transfer y2 from right to left or left to right, that means division become multiplication, multiplication become division. So when we transfer x2 from right to left, it become divisor. Y1 when transfer from left to right, it become what? Divisor. That means what? X1 by x2 equal to y2 by what? Y1. So our correct option is option number D. X1 by x2 equal to y2 by y1. গতিকে এনেকুৱা ধৰণৰ পৰীক্ষাত যদি কুৱেশ্যনছ বিলাক আহে গতিকে আমি শৰ্টকাট টেকনিক কি ব্যৱহাৰ কৰি অতি সহজতে সমাধান কৰিব পাৰো তাৰ বিষয়ে আজি আলোচনা কৰিলো পৰৱৰ্তী ভিডিঅ'বোৰত আমি আকৌ কি ধৰণৰ বা কেনেকুৱা ধৰণৰ ডিফাৰেণ্ট টাইপছ অফ MCQ কুৱেশ্যনছ এক্সামত আহিব পাৰে প্ৰত্যেকটো চেপ্টাৰৰ লগত সংগতি ৰাখি মই ক্লাছবোৰ দিবৰ কাৰণে চেষ্টা কৰিম গতিকে তোমালোকে আৰু অধিক জানিবৰ বাবে আৰু মোৰ লগত জড়িত হৈ থাকিবৰ বাবে মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ আজিলৈ এৰিছো বাই বাই